বিশিষ্ট লোকবাদ্য নিৰ্মাতা বাদক শিল্পী তথা চিত্ৰকৰ কিৰণ অভয়পুৰিয়া ২০২৪ বৰ্ষৰ বকুলবন বঁটা আগবঢ়োৱা হৈছে। ডিব্ৰুগড় নিবাসী এই শিল্পীগৰাকীলৈ বঁটা আগবঢ়ালে বকুলবন ন্যাসে। বঁটা লাভ কৰিলোঁ আৰু তেনেকৈ খুব ভাল লাগিলে। যোৰহাট তাৰকা গৃহৰ সকলো কৰ্মকৰ্তা সকলো ৰাইজলৈ মোৰ আন্তৰিক হেয়া ভৰা শুভকামনা থাকিল। ১৯৫২ চনত ডিব্ৰুগড় জিলাৰ মৰাণৰ ফটিকাচোৱা গাঁৱত জন্মগ্ৰহণ কৰা কিৰণ অভয়পুৰিয়াই ৮-৯ বছৰ বয়সতে নিজা কল্পনাৰে বাদ্যযন্ত্ৰ নিৰ্মাণ কৰি সকলোকে চমৎকৃত কৰিছিল। তেতিয়াৰে পৰা এতিয়ালৈ অবিৰত সাধনাৰে সহস্ৰাধিক থলুৱা বাদ্যযন্ত্ৰ নিৰ্মাণ কৰি সেইবোৰত সুৰ তুলি ৰাইজক মোহাবিষ্ট কৰি আহিছে। শিল্পীগৰাকীৰ কৰ্মক স্বীকৃতি দি বকুলবন ন্যাসে যাচিলে সন্মান। নিৰৱচ্ছিন্নভাৱে যোৱা ২১টা বছৰত অসমৰ লোককলা লোক সংস্কৃতিৰ সেৱাত উৎসৰ্গিত বিভিন্নজনক আমি এই বঁটা প্ৰদান কৰি আহিছোঁ। এইটো এটা শক্তিশালী পৰম্পৰাত পৰিণত হৈছে। বকুলবনৰ কবি পদ্মশ্ৰী আনন্দ চন্দ্ৰ বৰুৱাৰ জন্মদিৱস উপলক্ষে প্ৰতি বছৰে উদযাপিত বকুলবন দিৱসত এই বঁটা প্ৰদান কৰা হৈ আহিছে। এই বঁটাত আমি আজি তেখেতক বকুলবন যি বঁটা আছে সেই বঁটাৰ লগত প্ৰশংসন পত্ৰ, অংগবস্ত্ৰ আৰু এতিয়া নগদ ধনৰ দিয়া হয় প্ৰত্যেক বছৰ। এইটো আমি এই বছৰ সেইখিনি প্ৰদান কৰিছোঁ। শনিবাৰে যোৰহাট তাৰকাগৃহৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিশিষ্ট শিল্পীগৰাকীক এই বঁটা প্ৰদান কৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাই। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। বিশিষ্ট লোকবাদ্য নিৰ্মাতা বাদক শিল্পী তথা চিত্ৰকৰ কিৰণ অভয়পুৰিয়া ২০২৪ বৰ্ষৰ বকুলবন বঁটা আগবঢ়োৱা হৈছে। ডিব্ৰুগড় নিবাসী এই শিল্পীগৰাকীলৈ বঁটা আগবঢ়ালে বকুলবন ন্যাসে। বঁটা লাভ কৰিলোঁ আৰু তেনেকৈ খুব ভাল লাগিলে। যোৰহাট তাৰকা গৃহৰ সকলো কৰ্মকৰ্তা সকলো ৰাইজলৈ মোৰ আন্তৰিক হেয়া ভৰা শুভকামনা থাকিল। ১৯৫২ চনত ডিব্ৰুগড় জিলাৰ মৰাণৰ ফটিকাচোৱা গাঁৱত জন্মগ্ৰহণ কৰা কিৰণ অভয়পুৰিয়াই ৮-৯ বছৰ বয়সতে নিজা কল্পনাৰে বাদ্যযন্ত্ৰ নিৰ্মাণ কৰি সকলোকে চমৎকৃত কৰিছিল। তেতিয়াৰে পৰা এতিয়ালৈ অবিৰত সাধনাৰে সহস্ৰাধিক থলুৱা বাদ্যযন্ত্ৰ নিৰ্মাণ কৰি সেইবোৰত সুৰ তুলি ৰাইজক মোহাবিষ্ট কৰি আহিছে। শিল্পীগৰাকীৰ কৰ্মক স্বীকৃতি দি বকুলবন ন্যাসে যাচিলে সন্মান। নিৰৱচ্ছিন্নভাৱে যোৱা ২১টা বছৰত অসমৰ লোককলা লোক সংস্কৃতিৰ সেৱাত উৎসৰ্গিত বিভিন্নজনক আমি এই বঁটা প্ৰদান কৰি আহিছোঁ। এইটো এটা শক্তিশালী পৰম্পৰাত পৰিণত হৈছে। বকুলবনৰ কবি পদ্মশ্ৰী আনন্দ চন্দ্ৰ বৰুৱাৰ জন্মদিৱস উপলক্ষে প্ৰতি বছৰে উদযাপিত বকুলবন দিৱসত এই বঁটা প্ৰদান কৰা হৈ আহিছে। এই বঁটাত আমি আজি তেখেতক বকুলবন যি বঁটা আছে সেই বঁটাৰ লগত প্ৰশংসন পত্ৰ, অংগবস্ত্ৰ আৰু এতিয়া নগদ ধনৰ দিয়া হয় প্ৰত্যেক বছৰ। এইটো আমি এই বছৰ সেইখিনি প্ৰদান কৰিছোঁ। শনিবাৰে যোৰহাট তাৰকাগৃহৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিশিষ্ট শিল্পীগৰাকীক এই বঁটা প্ৰদান কৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাই। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট।